सो नमस्कार বন্ধুসকল আপোনালোকে বৰ্তমান সন্মুখত যোনটো গছ চাই আছে হেতু গছ হল আপোনাৰ থাইলেণ্ড ভেৰাইটি 12 মাহি আমৰ গছ এটো গছ আপোনাৰ বছৰত চাৰিবাৰ ফল দিয়ে মানে তিনি মাহ মুৰে মুৰে এবাৰকে ফল দিয়ে তেনেকুৱাকে বছৰত চাৰিবাৰ ফল দিয়ে তো আপোনালোকে বৰ্তমান এই গছটোৰ সন্মুখত চাই আছে সেই গছটোত অলৰেডি ফল আহিছে তো ফল অহাৰ পিছত এই ফলটো ইতিমধ্যে পকিছে আপোনালোকে স্পষ্টকে চাই আছে এই ফলটো তো চাওক ইতিমধ্যে এই গছটোৰ এইটোও ফল আপোনালোকে ফলটো চাওক স্পষ্টকৈ আছে তো কিছুমানে আমি কওঁ যে আমি ঘৰত গছটো লৈ কিনে ৰোৱাৰ পিছত আৰু সেই গছটোৰ ফল নিদিয়ে ফল নহয় তো তাৰো কিছুমান কাৰণ থাকে কাৰণটো হ'ল আমি বস্তুটো সঠিকভাৱে আমি ৰুব নোৱাৰোঁ সঠিকভাৱে তাৰ আমি যোনটো মেইনটেইন কৰিব লাগে সেই মেইনটেইনটো আমি কৰিব নাজানো তো চাওক আপোনালোকে বৰ্তমান আজি 16 তাৰিখ 10 মাহ 2022 চন চলি আছে তো এইটো সময়ত এই ছিজনত কোনো আম নুফুলে তো চাওক এইটো ছিজন নহয় তথাপি এইটো আম ফুলিছে কাৰণ এইটো আপোনালোকৰ ইয়াত প্ৰুফ হৈ গ'ল কাৰণ এইটো 12 মাহি আম সেইকাৰণে এইটো 12 মাহে ফল দিয়ে যাৰ কাৰণে আপোনালোকে এই ফলটো চাই আছে তো অলৰেডি মই এটা ফল খোৱাৰ কাৰণে গছৰ পৰা ছিঙি লৈছোঁ কাৰণ ফলটো পকিছে তো সেই ছিঙা ফলটো আপোনালোকৰ সন্মুখত দেখাম আৰু আমি খাম এতিয়া খোৱাৰ সময়তো আপোনাক বস্তুটো স্পষ্টকৈ দেখাম তো চাওক আপোনালোকে চাওক এইটো ফল তো অলৰেডি মই এইটো ছিঙিছোঁ এইটো পকিছে এইটো এতিয়া আমি খাম কাটিম এইটো আমি চাকু এটা লৈছোঁ তো চাওক আপোনালোকৰ যদি এনেকুৱা আপোনাৰ 12 মাহি এইটো ভেৰাইটিৰ গছ লাগে তেনেহ'লে আপোনালোকে আহিব পাৰে আহি কিনে ল'ব পাৰে আমাৰ নাৰ্চাৰীখনৰ নাম হ'ল মণ্ডল নাৰ্চাৰী ৱৰ্ল্ড তো এইখন নাৰ্চাৰীখন আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ আপোনাৰ বৈটামাৰী হয় তো এইখন নাৰ্চাৰী আহিলে আপুনি বিভিন্ন ৰকমৰ বিদেশী ফল আপোনাৰ দেশী বিদেশী আনকমন জাতীয় ভেৰাইটিৰ আপুনি ফল ফল মূল এইবিলাক আপুনি পাব তো আমাৰো বিভিন্ন ভেৰাইটি থাকে আপুনি প্ৰায় সকলো ধৰণৰ ভেৰাইটিৰ আপুনি আম পাই যাব আপুনি সকলো আমাৰ এইটো ফল খাব পাৰিব কঁঠালো আছে তেনেকুৱা তো আপোনালোকৰ যদি এইটো লাগে তেনেহ'লে আপোনালোকৰ মোবাইল নম্বৰ দিয়া যাব মোৰ মোবাইল নম্বৰটো আপোনালোকে এবাৰ শুনি লওক ভালদৰে 700-23-672-33 আকৌ এবাৰ কৈছোঁ 700-23-672-33 এইটো নম্বৰত যদি আপোনালোকে যোগাযোগ কৰে তেনেহ'লে আমাৰ এইখন নাৰ্চাৰীত আপোনালোকে এড্ৰেছত আহিব পাৰিব আহি কিনে আপোনালোকে এনেকুৱা ফল ইত্যাদি ধৰণৰ আপোনালোকে গছ গছনি পাই যাব তো ঠিকে আছে এইখিনিয়ে এতিয়া আপোনালোকৰ সন্মুখত মই ফলটো কাটিম কাটি খোৱাৰ সময়ত আপোনালোকে দেখাবলৈ চেষ্টা কৰিম নিশ্চয় তো ঠিকে আছে চ' আপোনালোকে ইতিমধ্যে চাইছে ফলটো ইয়াত গছৰ পৰা ছিঙাই আনিছোঁ এইটো ফল আপোনালোকে ভালদৰে চাওক তো এটি বস্তুটো খাবলৈ কেনেকুৱা হ'ব সেইটো এতিয়াও ক'ব নোৱাৰিম কাৰণ যেতিয়া এইটো কাটিম কাটি কিনে খাম সেই সময়তহে আমি বস্তুটো ক'ব পাৰিম তো আপোনালোকে ভিডিঅ'টো চাই থাকক চালে এইটো বুজা পাব চ' আপোনালোকে চাওক এতিয়া আমি ফলটো কাটিম ফলটো কাটি আমি এতিয়া খাম তো ফলটো কাটি আছো এতিয়া ভিতৰত কেনেকুৱা আমি বস্তুটো গম নাপাওঁ আপোনালোকে চাওক তো এইটো চাওক কিমান ধুনীয়া ফল চাওক 12 মাহি আম এইটো ফলটো চাইছে নিশ্চয় আপুনি এইটো চাওক তো ফলৰ এইটো আপোনাৰ মধ্য অংশ হয় তো এইটো চাওক কিমান ধুনীয়া অলপ খাই টেষ্ট কৰি চাওঁ বস্তুটো কেনেকুৱা লাগে বিৰাট মিঠা হয় বিৰাট টেষ্টি হয় তো আপোনালোকো যদি এনেকুৱা ফল মূল খাব বিচাৰে আৰু এনেকুৱা ফল মূলৰ গছ ল'ব বিচাৰে তেনেহ'লে আপোনালোকে যোনটো এড্ৰেছ দিছোঁ অলপ আগতে মই সেই ভিডিঅ'ৰ পৰা এড্ৰেছটো মতে আপোনালোকে যদি আহে আৰু সেই নম্বৰত কল কৰে তেনেহ'লে আপোনালোকে এনেকুৱা ফল মূল গছ গছনি ইত্যাদি ধৰণৰ বিদেশী ফল মূল আপোনালোকে ইয়াতে পাই যাব আমাৰ এইখন নাৰ্চাৰীত তো চাওক এইটো ফল আৰু আকৌ এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে এইটো চাওক দেখাই আছোঁ
দাদা এটো আপনি খাই চকছন কেনেকুৱা লাগে? খুব ধুনীয়া আছে, পুরা মিঠা হৈছে। হয় নেকি? তো আপোনালোকে কেমেরা সন্মুখত ভিডিওটো যাক চাই আছে, এইটো সাধারণত আমার নার্সারির কর্মকর্তা হয় এজন, তো তেখেতে নার্সারিটো আমার এইটো দেখা শুনা করে, তো তাক বস্তুটো আমটো খাবলৈ দিছো, তো খাই কিনে সি মন্তব্য করিব। তো একচুয়ালি দাদা আমটো যে আপনি খাই আছে সেই বারোমাহী আমটো, থাইল্যান্ড ভ্যারাইটি আমটো, তো খাই কিনে আপনি কেনেকুৱা মজা উপভোগ করে আছে? মজা পাইছো, সেই ভাল লাগি আছে, মিঠা হয়েছে, পুরা টেস্টি লাগে আর। তো ঠিকই আছে, আপনি এইটু খাই লোক বারো। সো প্রাণপ্রিয় দর্শক সকল, আপনাদের চাই আছে, তো এই আমটো আমার এজন জনাপক দিয়ে আছো খাবলৈ, তো তেখেতে বস্তুটো খাব এতিয়া, আপনাদের চাই থাকক, খাই কেনে মন্তব্য করিব আমটো আসলতে খোৱাৰ টেস্টি কেনেকুৱা হয়। তো আমটো খাওয়াল এতিয়া খাই আছে, তো এতিয়া আমার জনাবে মন্তব্য করিব, একচুয়ালি আমটো খোৱাত কেনেকুৱা পালে জনাব, আপনি আমটো যে খালে খাই কেনে আপনি টেস্টটো কেনেকুৱা পালে? আমটো পুরা মিষ্টি আছে, আমটো খোৱাত ভাল, আমার লোকাল আমার খেয়েও এটা মিষ্টি বেশি আছে, আমটো খাওয়াত পুরা ভাল আছে। তো সাধারণত এইটো আম হল আপনার বারোমাহী যোনটো থাইল্যান্ড ভ্যারাইটি আম, সেই বিদেশী আম হয়, তো ইয়াত আমি বিক্রি করো, প্লাস ইয়াতে আমি রুইছো, তো গছত কেবাটাও ফল ফুলিছে, তার মাজরপরা আজি আমি এটা পকিছে, তো পকার পিছত আমি এটা ফল তারেপরা ছিঙি আনিছো, ছিঙি আনি বস্তুটো আমি খালো, তো আমিও বিরাট সোৱাদ পালো। তো কথাটো এইখিনিয়ে, সো থ্যাংক ইউ।